নমস্কাৰ জ্ঞানদীপ লাইফ চেন ওয়াল চেনেলত আপোনাক স্বাগতম আজি আপোনাক আমি দেখাব লৈছিলোঁ স্বপ্না জাতৰ যিটো হাইব্ৰিড অমিতা F1ৰ তাৰ পুলিবিলাক আপোনাক দেখাব লৈছোঁ আমি বৰ্তমান পুলি দি আছোঁ ৰাইজক আৰু লগতে আমি নিজেও ইয়াৰ খেতি আৰম্ভ কৰিছোঁ আৰু স্বপ্না জাতৰ পুলি লগোৱা এইটো উচিত সময় আপোনালোকে ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ মাহত আৰু এইকেইদিন সময়তে আপোনালোকে ৰুব পাৰে এই সময়তে আৰু বৰ্তমান অমিতা পুলি লগোৱা উচিত সময় চলি আছে আৰু এই ছিজনতে আপোনালোকে ৰোপণ কৰিব পাৰে আৰু পুলিবিলাক দেখিছে প্ৰায় আপোনাৰ 30 দিন 35 দিন বা 40 দিন বয়স হৈছে এইখিনি পুলি আৰু এতিয়া আমি ৰুবলৈ ৰেডি হৈছে প্ৰায় 5 পাত 6 পাত আহিছে পুলিবিলাক সেইকাৰণে আমি এতিয়া ৰেডি কৰি আছোঁ আৰু এইদৰে পুলিখিনি আমি লৈ লগাবলৈ যাম আৰু কিদৰে ইয়াৰ পুলিটো ৰোপণ কৰা হয় আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো লাষ্টলৈকে চাব আৰু ইয়াৰ পুলি আৰু যদি গুটি লাগে আপোনালোকক আমাৰ পৰা পাব আপোনালোকে যদি ইয়াৰ পচোৱা পদ্ধতিটো জানিব বিচাৰে আমি আপোনালোকক জনাই দিম আৰু লগতে ইয়াৰ যদি গুটি বিচাৰে আমি আপোনালোকক যোগান ধৰিম আৰু স্বপ্না যিটো F1 যিটো হাইব্ৰিড জাত এইটো এটাকে ধুনীয়া জাতৰ আৰু ইয়াৰ প্ৰায় 2.5 কেজি ওজন আমি আগৰ দিনত কৰিছোঁ আৰু অমিতা খেতিটো খুবেই ভাল খেতি অসমৰ জলবায়ুৰ কাৰণে অতি উত্তম খেতি আৰু লগতে ইয়াৰ পানী জমা নোহোৱা মাটিত কৰিবলগীয়া হয় আৰু যাতে পানী জমা নহয় কোনোপধ্যে আৰু ওখ মাটি দৰকাৰ হয় আৰু পানী জমা নহ'লেই হয় আৰু অমিতা পুলি সদায় আপোনালোকে পলিথিন বা এনেকুৱা গ্ৰ' বেগত আপোনালোকে তৈয়াৰ কৰিব এইদৰে তৈয়াৰ কৰি আপোনালোকে খেতিত লগাবলৈ লৈ যাব নহ'লে আপোনাৰ কি হয় অমিতা পুলি আপোনাৰ যদি কিবা কাৰণে শিপা ছিঙে মতা হোৱা চান্স থাকে আৰু যিবিলাক আমি গুটি লওঁ F1ৰ এইবিলাক প্ৰায় মাইকীয়ে হয় আৰু ফিমেলেই হয় 2 এটা মতা থাকে তাত কোনো সমস্যা নাহে আৰু 1-2টা মতা থাকিব লাগিব বাগানত আৰু যিটো পেকেট আমি লওঁ সেই পেকেটবিলাকৰ আপোনাৰ কোৱালিটি ভাল আৰু ৰিজাল্ট ভাল আৰু জাৰ্মিনেশ্যন ধুনীয়া হয় আৰু দেখিছে পুলিবিলাকৰ কিবা টনকিয়াল গোটটো ধুনীয়া পুলি আৰু আপোনালোকে ইয়াত আৰম্ভণি পৰ্যায়ত কি সাৰ দিব লাগিব আৰু কেনেকৈ যতন কৰিব লাগিব আমি এই ভিডিঅ'টো ৰোৱা সময়ত আপোনালোকক জনাম আৰু চাওক লাষ্টলৈকে চাওক ভিডিঅ'টো ইয়াত এতিয়া আপোনালোকে অলপ পাছতে আমি দেখাম কিদৰে আপোনালোকক ইয়াৰ স্বপ্না জাতৰ যিটো অমিতা তাৰ পুলিখিনি আমি কিদৰে ৰুম এতিয়া নি পেলাই লগোৱাম আমাৰ খেতি পথাৰত আপোনালোকে চাব আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাব ইয়াত এই স্বপ্না জাতৰ আৰু এটা বিশেষত্ব কৈ দিওঁ ইয়াৰ বেমাৰ আজাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো বহুতেই ভাল আৰু এই গছজোপা আয়ুস প্ৰায় 3 বছৰলৈকে হয় দেখা যায় আৰু আমি ৰাখিছোঁ আগতে আমাৰ 3 বছৰলৈকে ইয়াৰ ফলন হৈছিল আৰু মাটিৰ পৰা প্ৰায় 2 ফুট 1.5 ফুটতেই লগা আৰম্ভ কৰে ইয়াৰ উপৰঞ্চি আমাৰ হাতত বৰ্তমান ৰেড লেডি অমিতা পুলিও আছে যদি আপোনালোকৰ ৰেড লেডি অমিতা পুলি লাগে তাৰ পুলিও আপোনালোকে আমাৰ পৰা পাব আৰু বৰ্তমান অসমৰ মাৰ্কেটৰ কাৰণে আমাৰ চব্জি বজাৰ মাৰ্কেটটোৰ কাৰণে স্বপ্না জাতটোৱেই উত্তম আৰু ৰেড লেডিটো ফল হিচাপেও ইউজ কৰে বজাৰত ফল হিচাপেও আপোনালোকে ব্যৱহাৰ কৰে কিন্তু বিশেষকৈ আমাৰ চাহিদাবিলাক সদায় চব্জি থাকে তো সেইকাৰণে আমি স্বপ্না জাতটো লগাব বিচাৰিছোঁ আৰু ইয়াৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও ভাল F1 প্ৰজাতিৰ বেমাৰ আজাৰো খুবেই কম আৰু কি কি দিব লাগে কি কি সাৰ কোন সময়ত কি দিব লাগে পুলিটো ৰোৱা সময়ত কি দিব লাগিব আমি জনাম আৰু কি সাৰ দি লগাব লাগে এই পুলিখিনি এতিয়া বৰ্তমান লোৱা হৈছে আমি যাম খেতিপথাৰতে গৈ পেলাই আমি কিদৰে পুলিখিনি লগাম আপোনালোকে চাব আৰু লগতে ইয়াৰ ইনকামৰ বিষয়েও আমি আলোচনা কৰিম এজোপা গছৰ পৰা বা 1 বিঘা মাটিত কিমান আয় হয় বা কিমান টকা আমি লাভ অৰ্জন কৰিব পাৰিম 3 বছৰৰ ভিতৰত এজোপা অমিতা গছৰ পৰা গোটেই সম্পূৰ্ণখিনি ডিটেইলছ আমি জনাম এতিয়া আৰু দেখিছে কিমান ধুনীয়াকৈ আমি গাঁতবিলাক খান্দি দিছোঁ গাঁতবিলাক আপোনালোকে 1 ফুট দ আৰু 1 ফুট বহল কৰিব আৰু নাইবা যদি এতিয়া বৰ্তমান পুলিবিলাক সৰু হৈ আছে আমি তথাপিও মাটিটো দটো আমি 1 ফুট কৰিছোঁ আৰু বহলটো আমি প্ৰায় 8 ইঞ্চিমান ঘূৰণীয়াকৈ বহল কৰিছোঁ এইদৰে আপোনালোকে কৰিব আৰু কেঁচুসাৰ ব্যৱহাৰ কৰিব লগত সদায় জৈৱিক কেঁচুসাৰেই ৰাখিব কেঁচুসাৰ মাটিটো ঢিলা কৰে নৰম কৰে আৰু ফুৰফুৰীয়া মানে কৰিব তেতিয়া শিপা যোৱাত সুবিধা হয় যিখিনি মাটি খান্দি উঠাইছিলোঁ সেই মাটিখিনিৰ লগত ভালদৰে মিলাই ল'ব বৰ্তমান আমাৰ বৰষুণ হৈ আছিল কাৰণে মাটিবিলাক অলপ জিকি আছে জেকা হৈ আছে আৰু বৰষুণ হ'লেও এইখিনি ওখ মাটি সেইকাৰণে আমি ইয়াত লগাইছোঁ ইয়াত পানী কোনো ধৰণৰ পানী জমা নহয় আৰু দেখিছে আপোনালোকে এইদৰে আমি সাৰখিনি দি কেঁচুসাৰখিনি দি তলত লৰাই লৈছোঁ আৰু আপোনালোকে মাটি দিছা কৰিলে অলপ কেলছিয়ামৰ কাৰণে চূণ ইউজ কৰিব পাৰিব অলপ আৰু চূণ দিব পাৰে আৰু যদি শুকান গোবৰ আছে শুকান গোবৰ লগতে ছাগলী গোবৰ তেনেকুৱা ধৰণৰ বস্তুখিনি দি আপোনালোকে ৰুব গাঁতটো খান্দি যিখিনি মাটি উঠিল তাত আমি দেখিলে আপোনালোকে সাৰ মিলালোঁ মিলাই আকৌ গাঁতটো আমি পুতি দিলোঁ গাঁতটো পোতাৰ পাছত পেকেটটো ধুনীয়াকৈ ফালি পুলিটো উলিয়াই ল'ম পেকেটটো ফালি পুলিটো ওলাই লোৱাৰ পাছত আপোনালোকে চাব কিদৰে আমি ৰুম এইদৰে আমি গাঁতবিলাক প্ৰিপেয়াৰ কৰিছোঁ গাঁতবিলাক এইদৰে কেঁচুসাৰ দি গাঁতৰটো দিছোঁ আৰু লগতে গাঁতৰ ওপৰৰ মাটিখিনিতো মিক্স কৰিছোঁ দিয়াৰ পাছত গাঁতটো আকৌ আমি পুতি দিম গাঁতটো আমি আকৌ পুতি দিয়াৰ পাছতহে তাৰ ওপৰতহে মধ্য স্থানত লগাই দিম মধ্য আপোনাৰ 6 ইঞ্চি
তেনেকুৱা লগোৱা হ'ব আৰু তেতিয়া শিপাটো তললৈ যাবলৈ অতি সোনকালে সক্ষম হ'ব। ইয়াৰ পাছতে আমি যদি আপোনালোকে ইচ্ছা কৰে এন পি কে ইউজ কৰিব পাৰে, অকণমান কম পৰিমাণে আপোনালোকে 10-5 গ্ৰাম এন পি কে 5 লিটাৰ পানীত মিক্স কৰি পুলিবিলাকত দিব পাৰে ৰোৱাৰ পাছতে, যাতে পুলিখিনি টনকিয়াল হৈ থাকে আৰু লাহে ধীৰে মাইক্ৰোনিউট্ৰিচনখিনি ইউজ কৰিব পাৰিব। আৰু লগতে জৈৱিক পচন সাৰখিনি ইউজ কৰিয়ে খেতি কৰাই খুব ভাল, আৰু অমিতা খেতি জৈৱিক কৰিলে খুবেই ভাল হয় আৰু বহুত বছৰ আয়ু গছজোপা জীয়াইও থাকে। আৰু ইয়াক আমি আপোনালোকক এটা হিচাপ দিওঁ, যিটো আপোনাৰ ইনকামৰ ৰাস্তাটো আমি জনাই দিওঁ আপোনালোকক কিমান আপোনালোকৰ আয় কৰিব পাৰিব অমিতাত। আৰু আপোনালোকক জনাব বিচাৰিছোঁ যে অমিতা এজোপা গছত আপোনালোকে বিঘাত 6x6 দূৰত্ব বা 7x6 বা 400 পুলি আপোনালোকে ৰুব পাৰিব পাৰ বিঘা, আৰু যদি আপোনালোকে দূৰত্বটো 7-8 ফুট দিয়ে তেতিয়া আপোনালোকে 350 পুলি পাৰ বিঘা ৰুব পাৰিব। আৰু এজোপা অমিতা গছত আপোনালোকৰ উৎপাদনটো মই কৈ দিওঁ, প্ৰথম বছৰত আপোনাৰ যদি 1 কুইণ্টেল অমিতা হয়, 5 বছৰত আপোনালোকৰ 1.5 কুইণ্টেললৈকে সেইজোপা গছৰ অমিতা লাগিব, আৰু তাৰ 5 বছৰ ধৰি লওক আকৌ 1 কুইণ্টেল হ'ল, প্ৰায় আপোনালোকে থুমুলকৈ যদি 3 কুইণ্টেল অমিতা এজোপা গছত লয়, অৰ্থাৎ 3 কুইণ্টেল মানে 300 কেজি। প্ৰথম বছৰত যদি আপোনালোকে 6 মাহৰ পাছতে যদি অমিতা গছজোপা ফলন আহি যায়, 4 মাহতে ফুল হয়, 3.5-4 মাহত, আৰু যদি আপোনালোকে আনটক মিনিমাম যদি আপোনালোকে বজাৰ বেয়া হ'লেও যদি মিনিমাম 8 টকা কেজিও পায় তেতিয়াহ'লে আপোনালোকে প্ৰায় 2400 টকা আপোনাৰ আহিব, 8 টকাকৈ কেজি ধৰিলে 300 কেজিত 2400 টকা হ'ব। সেই 2400 টকাটো যদি আপোনালোকে 400 অমিতা পুলি সৈতে পূৰণ কৰে তেতিয়া আপোনালোকে গম পাব 9,60,000 টকা আপোনালোকৰ আয় হ'ব, আৰু এইটো মিনিমাম 8 টকাৰ ৰেটত যদি আমি বেচোঁ বজাৰত। আৰু যদি আপোনালোকে যদি বজাৰ ভাল হয়, মাৰ্কেট ভাল হয়, যদি 15 টকা পাৰ কেজি পায় তেতিয়াহ'লে 300 কেজি অমিতাত আপোনালোকে 18,00,000 টকা অৰ্জন কৰিব পাৰিব, অৰ্থাৎ এজোপা অমিতা গছত আপোনালোকে প্ৰায় 4,500 টকা আপোনালোকে পাব যদি 15 টকা কেজিকৈ 300 কেজি আহে। আৰু 4,000 হ'ব পাৰে বা 5,000 হ'ব পাৰে, আপোনালোকে এটা বস্তু মনত ৰাখিব, 3,000 বা 5,000 টকাৰ ভিতৰত আপোনালোকে মিনিমাম এজোপা গছত আপোনালোকে অৰ্জন কৰিব পাৰিব 3 বছৰত। আৰু সেই হিচাপে যদি এটা কেলকুলেশ্যন কৰিছে, মিনিমামো যদি আমি 3,000 টকা এজোপা গছত ধৰোঁ তেতিয়াহ'লে 400 জোপা গছত প্ৰায় 12,00,000 টকা, তাৰে আপুনি যদি 2,00,000 টকা যদি আপোনাৰ খৰচাও হয়, 3 বছৰত আপুনি 10,00,000 টকা বা 9,00,000 টকা এটা কামানি কাৰণে, এটা 1 বিঘা মাটিৰ কাৰণে এইটো এটা ধুনীয়া বিজনেছ। আৰু সেইকাৰণে আপোনালোকে যদি ভালমতে কৰে তেতিয়াহ'লে অমিতা খেতিটো খুবেই ভাল হ'ব, আপোনালোকে বজাৰত আপোনালোকে হোলচেল আপোনালোকে মাৰ্কেটিং কৰিব পাৰিব, বজাৰত উলিয়াই দিব পাৰিব। ধন্যবাদ।